আজি পবিত্ৰ মহালয়া। মহালয়াই ধৰণীলৈ বোৱাই আনিলে শাৰদীয় দুৰ্গোৎসৱ। বৰ্তমান সময়ত সৰ্বত্ৰে মা দুৰ্গাক আদৰাৰ ব্যাপক প্ৰস্তুতি, সকলোৰে মাজত উৎসাহ, আনন্দ আৰু উদ্দীপনা। সেই সময়তে আজি মহালয়াই পৃথিৱীলৈ শুভ আগমন জনালে মা দুৰ্গাক। আমি সোণাইপাৰ গৌৰীনাথ মন্দিৰৰ শ্ৰী শ্ৰী মা দুৰ্গা উৎসৱৰ যি ব্যাপক আয়োজন, সেই উদযাপন সমিতিৰ তৰফৰ পৰা অসমবাসীলৈ আমি আন্তৰিক অভিনন্দন জনাইছোঁ। অসমবাসীৰ আশীষ আমি বিচাৰিছোঁ, সমগ্ৰ অসমবাসীৰ উপস্থিতি আমি কামনা কৰিছোঁ। আজি আমি দেৱী মা দুৰ্গা, আজি মহালয়া দিন, দেৱী স্বৰ্গৰ পৰা আজি মৰ্ত্যলৈ নামিছে। গতিকে আজি আমি পুৱা ভাগত 4 বজাৰ পৰা শতাধিক ভক্তই আমি সোণাই নদীৰ দুয়োপাৰে প্ৰাতঃ ভ্ৰমণ কৰিলোঁ। প্ৰাতঃ ভ্ৰমণৰ অন্তত আমি মন্দিৰত আমি তৰ্পণ কাৰ্যসূচী হ'ল। তৰ্পণ কাৰ্যসূচীৰ অন্তত আমি আজি ইয়াত মন্দিৰত শৰাই আগবঢ়াইছোঁ। বিভিন্ন ভক্ত আহিব আৰু শৰাই শেষত আমি ভোগৰ দিহা কৰিছোঁ। লগতে আপোনালোকৰ চেনেলৰ জৰিয়তে আমাৰ 15 তাৰিখৰ পৰা ষষ্ঠীৰ পৰা দশমীলৈকে যি কাৰ্যসূচী হ'ব, আমি বিভিন্ন কাৰ্যসূচী ৰাখিছোঁ। সেই কাৰ্যসূচীত সমগ্ৰ অসমবাসী লগতে সমগ্ৰ অসমৰ ভক্তৰ আমি উপস্থিতি কামনা কৰিছোঁ। পুৱাৰে পৰা সমূহ ৰাইজে প্ৰাতঃ ভ্ৰমণ কৰাৰ লগতে নগাঁৱৰ ঐতিহ্যসাহিত মন্দিৰ সোণাইপাৰ গৌৰীনাথ শিৱ মন্দিৰত সমূহ ভক্তপ্ৰাণ ৰাইজে পুৱা সোণাই নৈ দুয়োপাৰে ৰাজপথত পুৰুষ মহিলা সকলোৱে প্ৰাতঃ ভ্ৰমণ কৰাৰ পাছতেই মহালয়া পাৰ্বণ শ্ৰাদ্ধ প্ৰাক্ষণত তৰ্পণ কাৰ্যসূচী সম্পূৰ্ণ হয়। যা দেৱী সৰ্বভূতেষু মংগলাই মাতৃৰূপেণ সংস্থিতা নমস্তস্তুই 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 নমো নমঃ। এইবাৰ পোনপ্ৰথমবাৰৰ বাবে আমাৰ সোণাইপাৰ গৌৰীনাথ মন্দিৰত মাৰ পূজাভাগ কৰিম বুলি আমি সাজু হৈছোঁ, মনস্থ কৰিছোঁ। লগতে গতিকে সেই উপলক্ষে আজি মহালয়াৰ উপলক্ষে মা আজি পৃথিৱীলৈ এই ধৰালৈ নামি আহিব বুলি এটা লোকবিশ্বাস আছে বা জনবিশ্বাস আছে। সেই বিশ্বাসকে সাৰোগত কৰি আজি মা ধৰালৈ আহিব বুলি আমাৰ এই মন্দিৰতো মহালয়া ভাগ আমি পালন কৰিছোঁ। আৰু সেই উপলক্ষে আজি আমি মানে আমাৰ পিতৃ পিতামহ পপিতামহসহ সকলক আজি যি মানে মহালয়া পাৰ্বণ শ্ৰাদ্ধ বুলি কয়, যদি কোনো লোকে পৃথিৱীত শ্ৰাদ্ধ পিণ্ড নাপায়, সেইসকল লোকৰ অৰ্থে সেইসকল লোকৰ নামত মানে আমাৰ বন্ধু হওক বা আমাৰ ইষ্ট কুটুম্ব হওক, আমাৰ পৰিয়ালবৰ্গ হওক বা অন্য এই ধৰাত থকা সকলো প্ৰাণী, যি প্ৰাণীয়ে মানে শ্ৰাদ্ধ পিণ্ড নাপায় তেখেতসকলৰ উদ্দেশ্যে আজি শ্ৰাদ্ধ কৰা হয়। কিন্তু আমি এইবাৰ কৰিব নোৱাৰোঁ, প্ৰথম যিহেতু আমি এবাৰ লৈছোঁ, আমি এইবাৰ তৰ্পণ বুলি কয় তৰ্পণ ভাগ আমি কৰিলোঁ। সেই কৰি পেলাই এতিয়া দুপৰীয়া নাম প্ৰসংগ হ'ব আৰু 15 অক্টোবৰৰ পৰা ষষ্ঠী দিনাৰ পৰা ইয়াত বেলবৰণকে আদি কৰি দশমীলৈকে 19 তাৰিখলৈকে মাৰ পূজা ভাগ ইয়াত অনুষ্ঠিত হ'ব। সকলো ৰাইজক ইয়াৰ দ্বাৰা আমি কমিটিৰ তৰফৰ পৰা নিমন্ত্ৰণ জনাইছোঁ। দুপৰীয়া এক নাম প্ৰসংগৰ কাৰ্যসূচীৰে ঈশ্বৰৰ চৰণত শৰাইও আগবঢ়োৱা হয়। 15 অক্টোবৰৰ পৰা পোনপ্ৰথমবাৰৰ বাবে গৌৰীনাথ শিৱ মন্দিৰত অনুষ্ঠিত হ'ব শাৰদীয় দুৰ্গোৎসৱ। সহস্ৰাধিক ভক্তৰ সমাগমেৰে উদুলি মুদুলি হ'ব ঐতিহ্যসাহিত মন্দিৰ গৌৰীনাথ শিৱ মন্দিৰৰ বাকৰি। তাত উপস্থিত থাকিব বহুসংখ্যক মন্ত্ৰী বিধায়কৰ লগতে থিং এক্সপ্ৰেছ খ্যাত হিমা দাস। নগাঁৱৰ পৰা দেৱব্ৰত বৰা, ৰিপৰ্ট পাব্লিক নিউজ টাইম।